বো অ কত আছে কি কৰিছে অ ৰব ৰব আহিছো দেই মই চেণ্ডেল পিন্ধি আহোঁ আৰে কি কৰিছে এইবিলাক আচাৰ কিহৰ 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 আচাৰ ৰূপহী থকা কাটি ৰ'দত দিছোঁ হয় ঠিক আছে খুব ভাল বাৰু হেৰি এতিয়া এইখিনি আম কিমান এটা আম দেখক হয় আৰু আপুনি ডাঙৰ কথা এটা কৰক আমটো কেনেকৈ কাটি দেখুৱাই দিয়ক আচলতে এতিয়া গোটা এটা লওকচোন মানুহে নহ'লে নুবুজিব ওচৰলৈ আনক কেমেৰা ওচৰলৈ আনক আৰু ওচৰলৈ আনক আৰু ওচৰলৈ ইমান দূৰত কিন্তু দেখুৱাব হয় এতিয়া এইটো কেনেকৈ কাটে দুফাল কৰি লওক হয় গুটিটো পেলাই দিব লাগিবনে এইটো আম মানে কিমান দিনৰ হেৰি তাৰমানে এইটো এতিয়া পকিবলৈ আৰু চাগে দুমাহমান লাগিবনে এতিয়া এইটোৰ লগত ৰূপহী ঠেকাও দিব নেকি নাই এতিয়া একেলগে থব নে বেলেগকে থব বাহিৰত ৰূপহী ঠেকাও শুকুৱাই থৈছে ঠিক আছে মই ৰূপহী টেকা চাওঁগৈ দেই হয় ঠিক আছে বহুত ধন্যবাদ দেই বৌ আপোনালৈও বহুত ধন্যবাদ দেই হয় আপোনালোকে কৈ থাকক মই ৰূপহী টেকা দেখুৱাইছোঁ দেই থেংক ইউ